ফুচকা খাই ভাল পোৱা ছোৱালীজনী, তুমি ক'ৰবাত হেৰাই গলা নেকি? চঞ্চল যৌৱনৰ কুঁৱলী ফালি নে ধুই পেলালে সেই কুঁৱলীয়ে তোমাৰ অন্তৰৰ সেই সঁচা প্ৰেমক? আজিও ফুচকাৱালাক দেখিলে এপলক চাই ৰওঁ, জানোচা তোমাক হঠাৎ দেখাকে পাওঁ। সোঁৱৰণিবোৰ জীপাল হৈ উঠে যেতিয়াই ফুচকাৱালাৰ কাষত ৰৈ তুমি ওপৰ জুপুৰি হাঁহিৰে লগৰ কেইজনীৰ সৈতে ফুচকা খোৱা। তেতিয়াই দূৰৰ পৰাই মই চাই ৰওঁ তোমাক একান্ত মনে, তুমি নজনাকৈ একদম গোপনে কলিজাত বাৰুকৈ খুন্দা মাৰি ধৰে। যেতিয়াই সোঁৱৰণিবোৰ ভাহি ফুৰে। মোৰ ফুচকা খাই ভাল পোৱা ছোৱালীজনী, চানমাৰি ফ্লাইঅভাৰেদি হাতে হাত ধৰি খোজকঢ়া ফুচকাৱালাৰ তালৈ মোক টানি নি ফুচকা খাবলৈ তুমি যে জোৰ কৰা। তোমাৰ বাৰু মনত আছেনে? মোৰ কিন্তু আজিও সকলোবোৰ মনত আছে। ফুচকাৱালাৰ তাত ফুচকাৰ সোৱাদ লৈ আৰু অইন ছোৱালীৰ পিনে কেৰাহীকৈ চাই তোমাৰ সৈতে কিতিৰি কৰা আৰু তোমাৰ অভিমান আৰু মৰমক জোখা। তোমাৰ জানো মনত নাই? মোৰ কিন্তু আজিও সকলোবোৰে মনত আছে, সকলোবোৰ জীপাল হৈ আছে মোৰ স্মৃতিৰ মানসপটত। তোমাৰ সৈতে পাৰ কৰা প্ৰতিটো ক্ষণ আৰু প্ৰতিটো সময় নেভাবো বুলিও তোমাৰ কথাকে বাৰে প্ৰতি ভাবোঁ। আজিও সজীৱ কৰি ৰৈছোঁ আমাৰ অতীতবোৰ। আকৌ এবাৰ কিজানিবা তোমাক লগেই পাওঁ, তাৰে আশা লৈ তোমাৰ সৈতে একেলগে পুনৰবাৰ উদযাপন কৰিব বিচাৰোঁ পাৰ কৰি অহা সেই সময়বোৰ আগৰ দৰে।